আমি এটা খুব আমোদজনক ডাব কটাৰী এখন বনাবলৈ লৈছো ইয়াৰ কাৰণে আমাক আইচক্ৰীমৰ ষ্টিক দুডাল লাগিব আমি এডাল এনে ধৰণে এক তৃতীয়াংশ কাটি আঁতৰাই লম আঁতৰাই লোৱাৰ পাছত দুয়োটা মূৰত এনেকৈ ভি আকৃতি দুটা খাজ আমি কাটি লম অন্য অংশটো আমি এনেধৰণে কাটি লোৱাৰ পাছত ভি ধৰণেৰে আমাৰ এই অংশটো সম্পূৰ্ণ হৈ উঠিব এতিয়া দুডাল ৰাবাৰ বেণ্ড লৈ এই অংশটো এনেধৰণে আমি লগলগাই দিম লগলগাই দিয়াৰ লগে লগে এই অংশটো সম্পূৰ্ণ হৈ উঠিল এই অংশটো উভতাই ঘূৰাই দিলে ই এটা ফ্লিকলৈ ৰূপান্তৰ হৈছে আৰু অন্য অংশটো আমি পিছৰ অংশটোত এনেধৰণে ৰাবাৰ বেণ্ড দি বান্ধি দিম ইয়াৰ পাছত এডাল সৰু জুইচলাৰ কাঠি পিছফালে ভৰাই দিলে ইয়াক আমি পেপাৰ ক্লিপলৈ ক্লিপ হিচাপেও ব্যৱহাৰ কৰিব পাৰোঁ আমি দেখিছোঁ যে এখন পেপাৰ ইয়াৰ মাজত ধুনীয়াকৈ আমি ৰাখিব পাৰোঁ পেপাৰখন আঁতৰাই লৈ আমি এতিয়া ডাব কটাৰীখনলৈ যাওঁ গতিকে এই অংশটো এনেধৰণে নামি ধৰিলে ডাব কটাৰীখন সোমাই থাকিব আৰু এতিয়া আমি সেই অংশটো টিপা মাৰি ধৰিলে ডাব কটাৰীখন ওলাই আহিব এইখন এখন বৰ ধুনীয়া ডাব কটাৰীলৈ ৰূপান্তৰিত হৈছে আমি এনেধৰণে বনাব পাৰোঁ।